দদাই দেও মোক এৰি দিয়ক, মোক যাবলৈ দিয়ক, মই কষ্ট পাইছো। এগৰাকী 8 বছৰীয়া দুৰ্ভগীয়া কিশোৰীৰ চিৎকাৰ। এইজনেই ভৰত নিৰ্মলীয়া, কেতিয়াবা মূৰত পাত, কেতিয়াবা চকুত ৰঙীন চশমা। তিনিচুকীয়া জিলাৰ বৰডুমচাৰ দীঘলী পথাৰ গাঁৱৰ এই ভৰত নিৰ্মলীয়াই সংঘটিত কৰিলে চৰম লজ্জাজনক, দুৰ্ভাগ্যজনক, অসহনীয় সেই কাণ্ড। নিজৰ ভতিজী সদৃশ এগৰাকী 8 বছৰীয়া কিশোৰী দোকানৰ পৰা উভতি অহাৰ পথত দাঁতিৰে গছৰ আঁৰত ধৰ্ষণ কৰাৰ অভিযোগ এই ভৰত নিৰ্মলীয়াৰ বিৰুদ্ধে। দদাই হিচাপে তেওঁ ধৰ অহা যোৱা কৰি থাকে তেওঁলোকৰ ঘৰত, আমাৰ ঘৰত বা বকে অহা যোৱা নহয়, তেওঁলোকৰ ঘৰলৈ অহা যোৱা কৰি থাকে। সেই অকণমানি ছোৱালীজনী হঠাৎ বাপেকে মানে দোকানলৈ খিলি আনিব পঠিয়াইছিলে। খিলি আনিবলৈ যাওঁতে প্ৰায় 3:30 কি 3 তেনেকুৱা অৱস্থা। তাৰ যাওঁতে মানে তেওঁ লগতে গৈছিলে, হেৰি আৰু এগৰাকী বুঢ়ী মানুহ গৈছিলে লগত, যাওঁতে মানে লগতে গ'ল। তাৰপৰা ছোৱালীজনীটো আহোঁতে ঘূৰি অকলে আহিছে দোকানৰ পৰা, অকলে অহা অৱস্থা মানে অকলে ঘূৰি বুলি গম পাই কিন্তু সি মানে গছ বাতলিত লুকাই ৰখি আছিলে বুলি কৈছে ছোৱালীজনীয়ে কোৱামতে। তাই ৰখি আছে, আহি কিনে ছোৱালীজনীয়ে ভাবিছে কি জালচনাও লৈ আহিছে 10-5 টকামান, তাৰপৰা জালচনা খুজিব নেকি বুলি ভদ্ৰা জালচনাখিনিকে মানে দিছে সি খেদি অহাৰ কাৰণে। তাৰ নহয় আৰু তাৰ কেঁচুৱা ছোৱালীজনীও কোলাত লৈ আছে, হেন 1.5 বছৰ নে 2 বছৰ হৈছে ছোৱালীজনী। তাৰপিছত লৈ আহোঁতে মানে হেৰি কি বোলে লেটেকু গছ হয় সেইজোপা, লেটেকু গছৰ তলতে তাইক মানে ভৰিত গছকি কিনে পেলাই দিলে ছোৱালীজনী। পেলালত মানে ছোৱালীজনী এনেকৈ হাবুদি মানে ধৰি কিনে আনিছে, আনি পিনে ছোৱালীজনীয়ে সব অংগী ভংগীবোৰ সেইবোৰ মানে দেখাইছে, মানে যিখিনি নকৰিবলগীয়া কাম মানে তেওঁ কৰিলে সেইখিনি, মানে সেইবোৰ শুনিবও নাপায় আৰু জানিবও নালাগে সেইখিনি কথা, যিখিনি ঘটিব নালাগে। কাৰণ আগত আমি টিভিত বা মোবাইলত ক'ৰবাত শুনিছিলোঁ যি নেকি তেনেকুৱা এটা ঘটনা আমাৰ আজি মজিয়া চুকত পালেহি। হয়, প্ৰতিবেশী হিচাপে কিশোৰীগৰাকীৰ ঘৰখনৰ সৈতে আহ যাহ আছিল এইজন দুষ্কৃতিকাৰী। দদাইদেউ অৰ্থাৎ খুৰা বুলি জ্ঞান কৰিছিল কিশোৰীগৰাকীয়ে, কিন্তু সেই দদাইদেউৱেই নাবালিকাগৰাকীৰ শৰীৰটোত দিলে বিকৃত কামনাৰ জঘন্য পৰশ। মোৰ ল'ৰাজনী দোকানলৈ গৈছিলে, দোকানৰ পৰা আহোঁতে ইয়াত দদাই কেইজনে পায় হেৰি ৰেপ কৰিলে। নাম ভৰত নিমলীয়া, ওচৰে ঘৰ ওচৰে। ল'ৰাজনী ক'লেহি বাপেক মাক দুটা বহি থাকোঁতে দাদাই এনেকৈ ধৰিলে, টানকৈ ধৰিছিলেহি বুলি ক'লেহি। ল'ৰাজনীক পেলাই মেলি এনেকৈ দেখাইছেহি আৰু আহি পিনে। তাৰপিছতে আৰু ল'ৰাজনী খোৱা বোৱা এৰিলে, পেটৰ বিষ হৈছে, ডিঙি বিষ হৈছে, সেইবিলাক ক'লে। এইখন এজাহাৰ। বৰডুমচা থানাত কিশোৰীৰ পৰিয়ালে গোচৰ তৰে। আৰক্ষীয়েও ভৰত নিৰ্মলীয়াক সোমবাৰে গ্ৰেপ্তাৰ কৰিছে। তেতিয়া ভুক্তভোগী পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়া সকলোৱে একে মুখে দাবী কৰিছে কঠোৰতকৈও কঠোৰ শাস্তি প্ৰদান কৰা হওক এই ভৰত নিৰ্মলীয়াক, কোনো পক্ষেই যাতে সাৰি যাব নোৱাৰে অপৰাধীয়ে। আইনে কি ব্যৱস্থা হ'লে আমি সেইটোকে হেৰি কৰিছোঁ আৰু, আইনে যদি বোলে ফাঁচি দিয়ে ফাঁচি দিয়ক, জেল হ'লে জেল দিব লাগে। আজি কালি আজি তেওঁ কৈছে আজি মোক কৰিব, আৰু প্ৰত্যেকৰ সৰু সৰু ল'ৰা ছোৱালী, আমি গাঁৱলীয়া মানুহ, কিছুমানে পাত ছিঙিবলৈ যায় সৰু সৰু ল'ৰা ছোৱালী যায়, কিন্তু কিছুমানে হাজিৰা কৰিবলৈ যায়, তেনেকৈ হ'লে মানেতো তেনেকৈ সৰু ল'ৰা ছোৱালী থৈ যাব নোৱাৰা হ'ব ঘৰত। সৰু ল'ৰা ছোৱালী নালাগে, এনেকৈ আমি অকলে আমি মাইকী মানুহ থাকিব নোৱাৰিম, ইমান যদি উপদ হয়, যাতে তেনেকুৱাখিনি ঘটনা আৰু নহয়, আৰু যিজনে কৰিছে সেইজনে উচিত বিচাৰ মানে ল'ব লাগে। কি আমাৰ মতে যদি সঁচা হয়, সত্য হয় ঘটনা, যদি ডক্টৰ ৰিপৰ্টৰ মতে ওলায়, আমি মানে তেওঁক শাস্তি এনেকুৱা শাস্তি পাব লাগে যে তেওঁ শাস্তি হওক, মানে গধুৰ শাস্তি পাব লাগে তেওঁ, মানে সেইটোৱে আমি ক'ব বিচাৰিছোঁ আপোনালোকৰ আগত। শেষত আৰু এটা কথা জনাওঁ, যি কথা শুনাৰ পিছত যিকোনো লোকৰে খঙে চুলি ৰাগ পাব। এগৰাকী 8 বছৰীয়া নিজৰ কন্যাসম কিশোৰীক ধৰ্ষণ কৰা এই ভৰত নিৰ্মলীয়াৰ আছে নিজৰ 2গৰাকীকৈ কন্যা সন্তান। ব্যুৰো ৰিপৰ্ট, টিভি নিউজ।